सर्वप्रथमे मैं निजर परिचय तो दांगी धरिब बिचारिछो। मोर नाम अंजलि आर्य, मैं जिला शिशु सुरक्षा विषया है नगाव जिलार आर लगते मैं शोणितपुर जिलाओ मैं चाय आसो एडिशनल चार्ज हिसाबे। এতিয়া কথাটো হ'ল যে চাইল্ড মেৰেজৰ যোনটো আমাৰ ইস্যু এটা আছে, এটা ডাঙৰ সমস্যা বাল্য বিবাহৰ, সেইটো আমাৰ সমাজত বহুত বেছি ভিতৰলৈকে সোমাই পৰিছে। এতিয়া কথাখিনি হৈছে যে বহুলোকে ভাবে যে মোৰ ল'ৰা মোৰ ছোৱালী মই বিয়া দিয়াত আপোনাৰ কি আপত্তি আছে। এই প্ৰশ্নটো আমি সচৰাচৰ পাই থাকোঁ যে যেতিয়াই আমি যাওঁ বাল্য বিবাহ এটা ৰোধ কৰিবলৈ বা বুজাবলৈ, তেতিয়া এই কথাটো সচৰাচৰ পিতৃ মাতৃয়ে কয় মোৰ ল'ৰা ছোৱালী মই জন্ম দিছোঁ, মই কেতিয়া বিয়া দিম সেইটো মোৰ পদ কথা। কিন্তু সেইটো আইনগতভাৱে সেইটো সন্মতি প্ৰদান কৰা নহয়। কথাটো এইটো হৈছে যে যিকোনো ল'ৰা ছোৱালীৰে বয়স নিৰ্ধাৰণ কৰা আছে আইনমতে, আৰু সেইটো হৈছে ছোৱালীৰ কাৰণে 18 বছৰ আৰু ল'ৰাৰ কাৰণে 21 বছৰ। এই বয়স যেতিয়া তেওঁলোকে পাব তেতিয়াহে তেওঁলোক বিয়াত বহিব পাৰে। প্ৰথম কথা হ'ল সেইটো। দ্বিতীয় কথাটো হ'ল যে যিকোনো বিয়া এখন যদি আমি বাল্যবিবাহ বুলি যদি আমি গম পাইছোঁ, তেনেহ'লে চৰকাৰী বিভাগসমূহৰ দায়িত্ব আছে যে সেই বিয়াখন ৰোধ কৰিব লাগে। কাৰণ বিয়াখন হৈ যোৱাৰ পিছত আমি আইনগত যোনখিনি ব্যৱস্থা সেইখিনি ল'ব লাগিব বিয়া যিসকলে কৰাইছে তেওঁলোকৰ ওপৰত। কিন্তু তাৰ আগতে আমাৰ মেইন ফ'কাছটো হ'ব লাগে যে আমি বিয়াখন হোৱাৰ পৰা ৰখাওঁ। আইনগতভাৱে যোনটো বিৰোধী এটা সমস্যা, সেইটো আমি যাতে হোৱাৰ পৰা আমি ৰখাব পাৰোঁ, সেইটো আমাৰ প্ৰথম দায়িত্ব। এতিয়া আৰু তাৰ লগতে কথাটো এইটো আহে যে যদি কোনোবাই সেনে বিয়া যদি কৰাব ওলাইছে বা কৰি পেলাইছে, তেতিয়া আমি কি কৰিব লাগিব। তাৰ কাৰণে কথাটো এইটো হ'ল যে যিকোনো মানুহে যদি এজন মাইনৰ ল'ৰা বা ছোৱালীক যদি বিয়া কৰায়, তেওঁলোকৰ কাৰণে বিশেষকৈ ছোৱালীৰ কাৰণে, যদি ছোৱালী 18 বছৰ তলৰ হৈ আছে, তেনেহ'লে দৰাজনৰ কাৰণে আপোনাৰ শাস্তি দিয়া হৈছে, সেইটো হৈছে 2 বছৰ পৰ্যন্ত তেওঁক কাৰাদণ্ড হয়তো দিয়া হ'ব পাৰে, লগতে ফাইন লাগিব পাৰে বা দুয়োটাই হ'ব পাৰে। তাৰ লগতে এতিয়া কথা হ'ল যে যোনজনে বিয়া কৰাইছে অকল তেওঁই দোষী নে নহয়, অকল তেওঁ দোষী নহয়, তেওঁৰ লগতে তেওঁৰ পৰিয়ালৰ মাক দেউতাক হওক, ভাই ভনী হওক, যিসকলে সেই বিয়াখন কৰোৱাইছে তেওঁলোকো সমানেই দোষী হয়। আৰু ইয়াতে আৰু এটা ইণ্টাৰেষ্টিং কথা আছে, যিসকলে বিয়াখন পাতি দিছে, ধৰক পুৰোহিত হ'ল বা মৌলবী হ'ল, পূজাৰী হ'ল, যিসকলে আছে, যিসকলে এই বাল্য বিবাহ কৰাইছে তেওঁলোক, লগতে সেই বিয়াখনত যিসকল মানুহ আহিছিলে, তেওঁলোক মানুহ বিয়া খাবলৈ অহা মানুহখিনি, বা যিসকলে বিয়াখন হৈ থকা বুলি গম পায়ো তেওঁলোকে ৰখাব পৰা নাই, সেই সকলো মানুহৰ কাৰণে আইনত কাৰাদণ্ডৰ ব্যৱস্থা আছে। তেওঁলোকৰ যোনখিনি ব্যৱস্থা আছে সেইখিনি আইনীভাৱে ব্যৱস্থা লোৱা হ'ব যিসকলে বাল্য বিবাহ আইন অমান্য কৰে। গতিকে মোৰ আপোনালোকলৈ সকলোলৈ এইটোৱে অনুৰোধ থাকিব যে যদি আপোনালোকে গম পাইছে যে এনেকুৱা কোনোবা এখন বিয়া হ'বলৈ গৈ আছে, তেনেহ'লে পোনপ্ৰথমে আপোনালোকে সেই বিয়াখন হোৱাত বাধা, আপোনালোকে মানে বাধা মানে কি, আপোনালোকে বুজাব পাৰে যে এইটো বিয়া কৰোৱাটো উচিত নহ'ব যিহেতুকে ল'ৰা বা ছোৱালীজনীৰ বয়সটো কম হৈ আছে। আৰু তাৰ লগতে আপোনালোকে ইনফৰ্মেশ্যনো দিব পাৰে আমাৰ অফিচলৈ হওক বা ওচৰৰ যোনটো থানা আছে, থানাতো আপোনালোকে ইনফৰ্মেশ্যন দিব পাৰে। তাৰ লগতে এটা টোল ফ্ৰী নাম্বাৰ আছে 10981098, সেই নম্বৰটোত আপোনালোকে ফোন কৰি পেলাই আপোনালোকৰ ইনফৰ্মেশ্যন দিব পাৰে। আৰু আপোনালোকৰ পৰিচয়টো সম্পূৰ্ণ গোপনীয় ৰখা হ'ব, গতিকে তাৰ কাৰণেও চিন্তা কৰিবলগীয়া নাইকিয়া। কোনোবা এজনী ছোৱালী বা ল'ৰা এজনৰ ভৱিষ্যত বৰবাদ হ'বলৈ দিয়াতকৈ আপোনালোকে যদি এটা ফোন কল যোগে যদি আমাক ইনফৰ্মেশ্যনটো দিয়ে, তেতিয়া হয়তো তেওঁলোকে শিক্ষা দীক্ষাত আৰু আগবাঢ়িব পাৰিব। আৰু এই স্বাস্থ্যজনিত যিবোৰ প্ৰব্লেম হয় বিয়া হোৱাৰ পিছত বিশেষকৈ ছোৱালীসকলৰ, গতিকে সেইবিলাকৰ পৰা তেওঁলোকক আমি বচাব পাৰিম। গতিকে এতিয়াতো ধৰক ল'ৰা ছোৱালীয়ে বুজি নাপায় বেছিভাগ, এতিয়া নগাঁৱত আমি এনেকুৱাবোৰ কেছ পাইছোঁ যোনটো ভাল পায় পলাই গৈছে আৰু তাৰপিছত বিয়া হৈছে, লগতে এবছৰমানৰ পিছতে আকৌ ল'ৰা ছোৱালীও সন্তানো জন্ম দিছে তেওঁলোকে। যিজনী ছোৱালী নিজেই সৰু এতিয়া হৈ আছে, 16 বছৰ 17 বছৰ হৈ আছে, সেই ছোৱালীজনী যদি আকৌ এটা সন্তান জন্ম দিবলৈ যায়, তেনেহ'লে তাইৰ নিজৰ শৰীৰত কি থাকিবনো? গতিকে তেনে মাতৃৰ পৰা সেই জন্ম হোৱা সন্তানো সম্পূৰ্ণ সুস্থ হ'ব যে তাৰ কোনো স্থিৰতা নাথাকে। গতিকে মাক আৰু নতুনকৈ জন্ম হোৱা সন্তান, সেই দুয়োজনৰ কাৰণে ভাবুকি এটা হয়। গতিকে আমি তেওঁলোকক এনে বিপদত নপৰাটোহে আমাৰ দায়িত্ব সমাজৰ নাগৰিক হিচাপে। সেই বস্তুটো মানে মই আপোনালোকক মানে নিজৰ ফালৰ পৰা মই অনুৰোধ কৰিব বিচাৰিছোঁ। আৰু এটা কথা হ'ল যে ল'ৰা ছোৱালীয়ে বিশেষকৈ শিক্ষাৰ পৰা যেতিয়া আঁতৰি আহে, তেতিয়া এই চাইল্ড মেৰেজৰ ধৰণৰ ধৰক আপোনাৰ সমাজৰ যোনটো ব্যাধি তাৰ কবলত পৰে। গতিকে আমি এই বস্তুটো চাব লাগিব যাতে
ল'ৰা ছোৱালীয়ে যাতে শিক্ষাটো মাজতে এৰি নিদিয়ে, স্কুল কলেজ তেওঁলোকে কমপ্লিট কৰে, তাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। মাক দেউতাক হিচাপে, অভিভাৱক হিচাপে আমি সেইখিনি যত্ন ল'বই লাগিব। তাৰ কাৰণে মই সকলোকে অনুৰোধ কৰিছোঁ যাতে অকণমান নজৰ ৰাখক নিজৰ ল'ৰা ছোৱালীৰ ওপৰত, লগতে তেওঁলোকৰ, আমাৰ বা আমাৰ ওচৰ চুবুৰীয়া যোনখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ ওপৰত। আজিকালি মাক দেউতাক বহুতখিনি সচেতন হৈছে, তেওঁলোকে নিজৰ মাইনৰ ল'ৰা ছোৱালীক বিয়া নিদিয়ে নিজে, কিন্তু ল'ৰা ছোৱালী নিজে পলাই যায়। গতিকে আমি চকু দিয়া উচিত যে তেওঁলোকে কাৰ লগত কথা পাতি আছে, কেনেকুৱা সংকট আছে, ক'ত উঠিছে, ক'ত বহিছে, সেইখিনি বস্তু যদি আমি, এইখিনিতে মই এটা কথা কওঁ যে আজি কিছুদিনৰ আগত আমি দেখিছিলোঁ বহুতক ৰাতি ৰাতি আনি পেলাই জেলত থৈছে। গতিকে আমি জেললৈ যোৱাৰ আগত সজাগ সচেতন হোৱা উচিত আৰু লগে চাগে নিশ্চয় বিয়া ঘৰৰ পৰাও দৰা কইনা বিয়া ভঙোৱা উদাহৰণো আছে চাগে? হয় হয়, নিশ্চয় আছে। আমি বহুত বিয়া ভাঙিছোঁ তেনেকৈ, প্ৰতি বছৰে ধৰক 20-25খনমান বিয়া আমি তেনেকৈ ভাঙিব লগা হয়, আৰু তাৰে দুই এটা কেছত আমি মানে কেছ দিব লগা, FIR দিব লগা হয়, য'ত নেকি দৰা, দৰাৰ মাক দেউতাক, ঘৰৰ মানুহ গোটেইখিনি মানুহেই জেললৈ যোৱাও হয়। উদাহৰণ আছে তেনেকুৱা, খুব কম হয়, কাৰণ আমি বেছিভাগ আমি আমাৰ মানে ধৰক নেটৱৰ্কটো আমি ভাল বুলি ক'ব লাগিব, যিসকলে আমাক ইনফৰ্মেশ্যন দিয়ে তেওঁলোকে বিয়া দিনাখন হ'লেও কিন্তু আমাক জনায় যে আজি বিয়াখন এনেকুৱা এনেকুৱা হ'বলৈ গৈ আছে, গতিকে আপোনালোকে আহক ইয়াত বিয়াখন ৰখাবলৈ। আমি যিমান পাৰোঁ সোনকালে যাওঁ, গৈ পেলাই আমি বিয়াখন ৰখাওঁ, বেছিভাগ আমি বিয়া ৰখায়েই দিওঁ। কোনোবা এটা দুটা তেনেকৈ যদি হ'বলৈ পাই যায় তেতিয়া তেওঁলোকক আকৌ আইনৰ ব্যৱস্থাটো লোৱা হয়। কিন্তু এতিয়া কথাটো হ'ল যে যিসকলে বিয়াখন কৰাই লৈছে তেওঁলোকৰ সেই গোটেই ঘৰৰ মানুহখিনিয়ে জেললৈ যাব লগা হয়, গতিকে তেওঁলোকৰ কাৰণে সুবিধাটো কি থাকিলে? তেতিয়া ছোৱালী ঘৰৰ মানুহো জেললৈ গ'ল, ল'ৰা ঘৰৰ দৰাজন নিজে আৰু দৰাৰ ঘৰৰ মানুহ গোটেইখিনি যেতিয়া জেললৈ গুচি যায় তেতিয়া সেই ছোৱালীজনী ভিক্টিম আকাৰে আমাৰ হাতত থাকি যায়, গতিকে সেই ছোৱালীজনীৰ তেতিয়া পোহপাল শিশুগৃহত হৈ থাকে। গতিকে তেনে এটা পৰিস্থিতি, অভাৱনীয় পৰিস্থিতি এটা হোৱাতকৈ আমি দুবছৰ তিনিবছৰ ৰৈ দিব কিয় নোৱাৰোঁ? সেই ছোৱালীজনীৰ বা সেই ল'ৰাজনৰ উপযুক্ত বয়স হোৱাৰ পিছতহে আমি বিয়া দিয়াটো উচিত, সেই বস্তুটো বুজি পাবৰ হ'ল আমাৰ। হয় বাইদেউ, ধন্যবাদ। আজি আমাৰ খবৰ নগাঁৱৰ পৰা আপুনি আমি খুব সুন্দৰ এটা তথ্য দাঙি ধৰিলোঁ জনসাধাৰণলৈ, আপুনিও আহিলে। আপোনাকো আমাৰ খবৰ নগাঁৱৰ পৰা বহুত বহুত ধন্যবাদ, নমস্কাৰ।